হ্যালো ফ্রেন্ডস, কি খবর আপনার? আপনার মূলত চাই আছে বোম বরভেটি দর্শন। গতি আপনাদের যদি আগর পার্টটা চা নাই গিয়ে চাই লোক, গতি এটা হোক আপনাদের মো আগতে দেখালো যে মানে কেনেদরে চাকি জ্বলালো, নিমখ দিল, নিমখ কিয় দিয়া হয় সেটাও জানালো। গতি তারপর আমি এটা সেই বরভেটি চারিফালে ঘুরবলে লো আর কইসিল যে ঘুরলে মনোকামনা পূর্ণ হয়। গতি আহকসন আমি মূলত চাও। এতিয়া আমি দেখিছোঁ আমি ভেটিৰ চাৰিওফালে কৈছে বোলে তিনিপাক ঘূৰিলে মনোকামনা পূৰ্ণ হয়। গতিকে আমি এনেকৈ এতিয়া ঘূৰিবলৈ আহিছোঁ, আহি আছোঁ। আমি দেখিছে চাৰিওফালে সেউজীয়া সেউজীয়া, ইমান ধুনীয়া পৰিৱেশ, ঠাণ্ডা পৰা নিজান দেখিছে। এয়াহে বৰভেটি, আমি এতিয়া তাৰ চাৰিওফালে ঘূৰি আছোঁ। ইয়াত বৰ শান্ত পৰিৱেশ, ভাল লাগিছে ঘূৰি। পাছফালে ঢুকাই দিছে বা চেষ্টা কৰি আছোঁ। গতিকে চাই থাকক মোৰ লগত আৰু কেনেকুৱা লাগিছে মন্তব্য জনাব। গতিকে চাই থাকক, মই দেখুৱাই আছোঁ আপোনালোকক। কওকচোন বৰগছ দেখিছে। কোৱা হয় বোলে এই ভেটিৰ চাৰিওফালে ঘূৰিলে মনোকামনা পূৰ্ণ হয়। গতিকে তিনিপাক ঘূৰিব লাগে। গতিকে আমি ঘূৰি আছোঁ এতিয়াও। এই দেখিছে বৰগছ, বোলে ইয়াত গামোচা বান্ধিছে চব। আছোঁ এতিয়া আমি লাষ্টৰ পাকটো দিম আৰু। এতিয়া ভেটিৰ চাৰিওফালে ঘূৰি আছোঁ আমি। বন্তি প্ৰজ্বলনৰ ভেটি, এতিয়া বন্তি প্ৰজ্বলন জ্বলাবলৈ দিয়া নাই। বন্তি জ্বলাবলৈ দিয়া নাই কাৰণ এতিয়া গম পাইছে চাগে, এতিয়া কৰোণাৰ কাৰণে। কিন্তু আগতে ইয়াত জ্বলোৱা হয়, চাৰিটা আছে। আগতে ভাল লাগে, এতিয়া কৰোণাৰ কাৰণে মানুহ ইমান অহা নাই, তথাপিও কিছুমান মানুহ আহিছে ইয়ালৈ। পৰিৱেশটো বহুত ধুনীয়া, শান্ত পৰিৱেশ। কত বহুত ঘৰলে যাবলৈ দেৰি হৈছে, বতৰটো বেয়া, অলপ বৰষুণ দিব যেন লাগিছে। গতিকে সোনকালে যাওঁ, বতৰ চব বতৰ ক'লা হৈ আহিছে, বৰষুণ আহি পৰা দিব যেন লাগিছে। আহোঁতে অলপ তিতিছিলোঁ কিন্তু এতিয়া অলপ নতুনকৈ অলপ বেয়া বতৰটো। গতিকে আমি এতিয়া ঘৰলৈ যাম আৰু, 3টা বাজি গৈছে। এতিয়া সকলো কৰি মেলি হ'ল আৰু, এতিয়া আমি ঘৰলৈ যাব পাৰোঁ। প্ৰসাদো নহ'ল, অহা দেৰি হ'ল অলপ আমাৰ। গতিকে আমি এতিয়া গৈ আছোঁ, এতিয়া গাইড থিমগৈ আৰু। গতিকে কেনেকুৱা লাগিল জনাব ভিডিঅ'টো চাই। যাবলৈ ওলাইছোঁ আৰু, ইয়াত বাহিৰত ওলাইছোঁ। লাষ্টবাৰ দেখুৱাই দিছোঁ গেটখন। গতিকে এয়াই আছিল মোৰ বৰভেটি দৰ্শন। গতিকে আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট কৰিব। গতিকে আজিলৈ বিদায় লৈছোঁ, আকৌ এনেকুৱা নতুন ব্লগ লৈ আহিম। গতিকে চাই থাকিব চিকেছ কাৰ্টুনৰ।